গুড মৰ্ণিং এভৰিওৱান। এতিয়া ৰাতিপুৱা 6টা বাজিছে। আজি এটা ডেইলি ব্লগ বনাম আৰু ৰাতিপুৱা বিচনাৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ। সকলোকে সুপ্ৰভাত জনাই এটা ভিডিঅ' আৰম্ভ কৰি দিছোঁ। আৰু দিনটোলৈ আজি বহুত দিন মই বনোৱাই নাই ভিডিঅ' তেনেকৈ। আজি ভাবিছোঁ এটা ডেইলি ব্লগ বনাম আৰু দিনটো কি কি কৰিলোঁ, ক'লে গ'লোঁ, কি কি খালোঁ সকলোখিনি দেখুৱাম। আজি প্ৰথম দিম এইটো মোৰ ডেইলি ব্লগ। এতিয়া আমি বৰ্তমান বিচনাতে আছোঁ। এজনী আমাৰ দিশা ডাঙৰবতী শুই আছে, দিছে ৰাতি লিপষ্টিক লগোৱা দেই, ৰাতিপুৱা লগোৱা নাই, একদম লিপষ্টিক লগাই দিছে, পঢ়িব নোৱাৰে অকল লিপষ্টিক দিছেনে। আৰু এটা বস্তু দেখাম দেই ৰ'ব দেই, এইফালে আমাৰ গলু চক, আমাৰ গলু শুইছে, দেখিছেনে মাজত নুশুৱে, সি কিনাৰত শুৱাই দিছেনে, এইটো কি বিন্দাছ হৈ আছে, ভৰি দেখিছেনে, এইটো ইফালে শুই আছে। আমাৰ সৰু মানুহটো নুঠে, সি এতিয়া 10টালৈকে 10টাতহে উঠিব, একদম বিন্দাছ হৈ আছে, দেখিছেনে কিনাৰত, মই মাজত, মই বুঢ়ীজনীৰ মাজত শুই আছোঁ। আৰু এতিয়া উঠিম, ব্ৰাছ ৰাছ কৰিম, চাহ খাম, আৰু কি কি কৰি আছোঁ দেখাই আছোঁ চব আপোনালোকক, আৰু চাই থাকিব শেষলৈকে। আজি ভিডিঅ'টো মই দেখাই থাকিব আপোনালোকক। কালি অকণমান দেৰিলৈকে পঢ়িলে, আজি 10টালৈকে শুব নিদিওঁ বাৰু, 10টাত ক্লাছ আছে আৰ্টৰ, 8টা বজাত উঠাই দিম, টোপনি নাযায় আৰু এতিয়া এনেকৈ তাত দেখাই আছে। বাই বাই দিয়া, বাই, অলপ পিছত আকৌ লগ পাই আছোঁ। এয়া লাল চাহ ৰাতিপুৱা খাব লৈছোঁ, পাপৰ বনাই দিলোঁ, বিস্কুট চিস্কুট খাই বেয়া পায়, সেইটো কাৰণে ৰিং পাপৰ পুৰি দিলোঁ, আৰু চাহ খাই লাগিছে দুইটাই কাজিয়া, দেখিছেনে। ল'লোঁ পুঠি মাছ, ঘৰত আহিছিলে লোকেল পুঠি মাছ, দেখিছেনে, পুঠি মাছ ল'লোঁ এপোৱা, এয়া মই বাচি আছোঁ। আৰু পুঠি মাছ বনোৱাটো আপোনালোকক নেদেখুৱালোঁ, আৰু বাচিবলৈও বহুত দিগদাৰ ন, মাছ বাচোঁতে বহুত সময় লাগে, মাছ বাচি পুঠি মাছ খৰিচা দি খাই দিলোঁ আজি ৰাতিপুৱাৰ সাঁজ, যিহেতু ছানডে। আৰু এয়া মাছ দেখিছিলে, ইমান তাজা তাজা পুঠি মাছ আমাৰ বেটাই দেখাই দিছে, আৰু মই বাচি আছোঁ। বহকি সবি জুবা হ্যাঁ হম হ্যাঁ হাজারো মে অব কি কমি জরা হ্যাঁ হর চিজ খাস হ্যাঁ অব হ্যায় জো হ্যায় ও সমা হ্যায় তুম রহ সকি তো রবা হ্যায় অব হ্যায় বহকি সবি জুবা হ্যাঁ হম হ্যায় হাজারো মে अब की कमी जरा है हर चीज खास है अब है जो है वो समा है तुम रह सकी तो रबा है अब है বজালে গ'লো, কি কি আনিলোঁ আচলতে দেখাম দেই। আজি এইটো ৰবাব টেঙা আনিছোঁ দুটা, এয়া পালেং নাৰিকল এটা আনিছোঁ 10 গ্ৰামৰ, এয়া বেঙেনা দুটা, তাৰপৰা এয়া আদা, কচু, কমলা আছিলে, আৰু দুটামান আছিলে, আমাৰ দুটা খাই পেলালে, তাৰপৰা এয়া নেমু, এয়া পালেং, এইটো ৰবাব টেঙা, এয়া ধনিয়াটো লাগে, আৰু ধুনীয়া ধুনীয়া চলি দিছিল দেই, এয়া ধুনীয়া 30 টকা, এয়া গাজৰ, এয়া ধুবুলি পাচলি, এয়া আপেল 30 টকা কেজি আপেল খাল বুলি আমি চিঞৰি আছিলে, আপেল আপেল আনিলোঁ 1 কেজি, তাৰপৰা এয়া এবাৰ মই খেতি কৰিম, এয়া হৈছে পালেঙৰ 10 টকা, মই নহয় নাজানো আৰু দেই, এয়া হৈছে আজি খেতি কৰিম, আজি নহয় মানে এবাৰ খেতি কৰিম, আৰু চাই থাকোঁ আৰু ঘৰলৈকে কি কি দেখাই আছোঁ আপোনালোকক। ঠান্ডা লাগিছে,
কন্টিনিউ খাই থাকো। এইফালে বনাই আছো ৰুটি, ভাতটো সোনকালে খালো আজি, এইফালে ৰঙা চাহ, এতিয়া ৰুটি আৰু চাহ খাম। ৰুটি বনাই হৈ গ'ল, এয়া সেই ৰুটি, ৰুটি আৰু চাহ খাম এতিয়া, আৰু চাই থাকক। এটা বস্তু দেখাম দেই, এইটো দেখিছে, এইটো হেৰি চফলা গ'ল তেল, এইটো এই দেৱালীত দুই লিটাৰ আনি থৈছিলোঁ অফাৰ পৰা ফ্লিপকাৰ্টৰ পৰা, কিন্তু তেলটো এপোৱামান ইউজ কৰিলোঁ কি নকৰিলোঁ, আজি দুই লিটাৰ তেল মোৰ ল'ৰাই পকাত ঢালি চেচ, ইমান ওপৰত আলমাৰিত উঠাই থৈছিলোঁ, কিন্তু কেতিয়াকৈনো নমাই আহি গোটেই তেলখিনি ৰুমতে ঢাই লৈ দিলে, অৱস্থা মানে শেষ আৰু, কিনো কৰিম, পিটিলোঁ তাক, পিটিনো কি কৰিম, আগতো ঢালি থাকে সি, মানে আজি আগতে কেতিয়াবা এপোৱা আধা লিটাৰ এনেকুৱা তেল নষ্ট কৰে মাজে মাজে, আজি মানে আধা দুই লিটাৰ তেল এপোৱা কম শেষ কৰি পেলালে একেবাৰে, মানে মোৰ গৰম হৈ গ'ল, কিনো ক'ম আৰু, পিটিলোঁ খুব। তাক সুধিছোঁ তুমি তেলটো কেলৈ পেলালা, সি কৈছে কি কিনো কৰিম আৰু বোলে, তেলটো পেলাবলৈ মন গ'ল সেইটো কাৰণে পেলাই দিলোঁ আৰু বোলে, আৰুনো কি ক'ম, মাৰিলোঁ কাণতো ধৰিলে আজিৰ পৰা নকৰোঁ বুলি, ক'ত নকৰোঁ, দহ মিনিট ক'লে তেনেকৈ নকৰোঁ বুলি, তাৰপিছত পাঁচ মিনিট নহ'লে আকৌ দুই নম্বৰ বেলেগ কাম কৰিব লাগিলে, একো কৰিবই নোৱাৰোঁ, তাৰপৰা স্কুলত দিলে যদি চিজি লাগে আৰু ল'ৰাটো মানে ক'বলৈ ভাষা নাই, কেতিয়াবা চাহপাতখিনিকে আনি, কেতিয়াবা চাহপাতখিনিকে আনি পেলাই দিব, কেতিয়াবা হালধিকে আনি পেলাই দিব, ওপৰত থওঁ চকী লৈ জইন কৰি নমাই লওঁ আৰু, কিনো ক'ম আৰু, আৰু বাকী চাই থাকক। ল'ৰাটোৰ বিষয়ে অকণমান কৰিলোঁ, কৈ দিলোঁ, দুই লিটাৰ তেল আজি প্ৰফিটত মোৰ ভাগৰ, তাৰপৰা এতিয়া চাহ খাম আৰু আপোনালোকক লগ পাইছোঁ আকৌ। এয়া চাহ বনাই আনিলোঁ, চাহ আৰু ৰুটি দুটা খাই দিম আৰু এতিয়া, লাল চাহ দিছে, মই লাল চাহ খাই ভাল পাওঁ, গাখীৰ চাহ নাখাওঁৱে, গেছ হয়, এয়া ৰেটিক দিছোঁ। সেইফালে জৱাহৰলাল নেহেৰু আঁকি আছিলোঁ, নাকটো বেকা হৈ গ'ল, আকৌ মোহাৰি আছে ডাবডুপ, এয়া চাহ খাই লওঁ আপুনি আমি এবাৰ, তাৰপৰা গধূলিকৈ কি খাই আছোঁ মন গ'লে দেখুৱাম, খিচিৰি বনাম বুলি ভাবিছোঁ আৰু, খিচিৰি খাই শুই থাকিম আৰু ভিডিঅ'ত, আজি ভিডিঅ'ত ইমানতে সামৰি দিছোঁ, আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব, এটা সাধাৰণ ব্লগ দিলোঁ আপোনালোকৰ আগত, আৰু আজিলৈ আহিছোঁ, বাই বাই।